দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ শিশু অপহৰণক লৈ সত্ৰপীঠ মাজুলী উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। হাতত যাঠি জোং লৈ এবাৰ ৰাজপথলৈ ওলাই আহিছে একাংশ গঞা। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। মাজুলীত শিশু অপহৰণক লৈ আতংকময় পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। কলা কাপোৰ পিন্ধি শিশু অপহৰণ কৰিবলৈ আহিছিল দুৰ্বৃত্ত, আৰু তাৰ পাছতে এক প্ৰকাৰ যুদ্ধং দেহী ৰূপত থিয় দিলে মাজুলীৰ গাঁওবাসীয়ে, আৰু আইতাকে প্ৰত্যক্ষ কৰিছিল শিশু অপহৰণৰ দৃশ্য। আৰু তাৰ পাছতে এই পৰিস্থিতি হৈ পৰিল উত্তপ্ত। একাংশ গঞা ৰাইজে হাতত যাঠি জোং লৈ ৰাজপথলৈ ওলাই আহি এক প্ৰকাৰ প্ৰতিবাদমুখৰ পৰিস্থিতিৰ সৃষ্টি কৰা পৰিলক্ষিত হ'ল। ইয়াৰ পাছতেই হাতে হাতে যাঠি জোং লৈ ওলাই আহিল গঞা। সত্ৰপীঠ মাজুলীত এই ঘটনা সংঘটিত হৈছে। ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। আৰু হৈ পচৰীয়া এটি শিশুক অপহৰণৰ অপচেষ্টা চলাইছিল দুৰ্বৃত্তই, তাৰ পাছতে পৰিস্থিতি হৈ পৰিল উত্তপ্ত। মাজুলীৰ জেংৰাইমুখৰ এক নং বৰদলনিৰ বুদ্ধেশ্বৰ পামেৰ ঘৰত এই ঘটনা সংঘটিত হৈছে। মাজুলীৰ জেংৰাইমুখৰ এক নং বৰদলনিৰ এটা ঘটনা এতিয়া সম্প্ৰতি চাঞ্চল্যৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। এতিয়া আঢ়ৈ বছৰীয়া শিশুক অপহৰণৰ অপচেষ্টা চলোৱাৰ সময়তে গাঁওবাসী উত্তপ্ত হৈ পৰা পৰিলক্ষিত হ'ল। খবৰ দিয়া হ'ল মাজুলী আৰক্ষীক, আৰু ইতিমধ্যে মাজুলী আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে। আইতাকে প্ৰত্যক্ষ কৰিছিল শিশুটি অপহৰণ কৰাৰ দৃশ্য, আৰু শিশুটি অপহৰণ কৰাৰ দৃশ্য প্ৰত্যক্ষ কৰাৰ পাছতেই গাঁওবাসী উত্তপ্ত হৈ পৰিল। হাতে হাতে যাঠি জোং লৈ ওলাই আহিল ৰাজপথলৈ একাংশ জনতা। নিশাৰ ভাগৰ দৃশ্যাংশ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই আছো। আমি ইয়াতে প্ৰায় চাৰে ছটামান বজা বুলিব আমি পাৰোঁ, কিন্তু ইয়াতে এটা জঘন্য সমস্যা আহি পৰিছে। সেই সমস্যাখিনি আমি কেনেকৈ সমাধান কৰিম আমাৰ এতিয়া একো এটা বিবেচনা নাই। অংক এটা কৰিলে উত্তৰটো ওলাই পৰে, এই কথাখিনি কিন্তু উত্তৰটো ওলাই পৰা নাই। এইকাৰণে দেখিছিলে প্ৰথম এই দেখাখিনি হ'ল আমাৰ এই ঘৰৰ বাইদেউ, মোৰ নিজৰ বাইদেউ হয়। বাইদেৱে নিজৰ নাতিনীয়েকক মানে কোলাত লৈ সাধুকথা মানে কিছু কৈ আছিলে, উলুকি আছিলে। তাৰপিছত এনেকৈ দুৱাৰ মুখতে, জখলাৰ মুখতে ৰৈ পেলাই এনে কোলা আৱৰণেৰে এনেকৈ হাত বাউলি মাতি আছে। আৰু যেতিয়া তাইৰ বাপেকে কামৰ পৰা আহে, এই ছোৱালীজনীৰ নামটো কাঢ়ি পেলাই তাইক মাতে। আজিৰ দিনটোত তাইক মানে নাম কাঢ়ি মতা নাই। এইকাৰণে আমিবিলাক অলপমান অবিশ্বাস কৰিছোঁ। আৰু ইয়াতে যদি এইবিলাক কাম কেতিয়াও নহয়, আৰু পুলিচ প্ৰশাসনলৈকে আমি এইবিলাক অৱগত কৰিছোঁ, এইবিলাক কাম সিহঁতে নিয়াৰিকে নাকচ কৰে। এই গাঁওখনৰ নাম কি? এইখন হ'ল বৰদ ৰঙচাহী বুলি কোৱা হয়, ৰঙচাহী বুলি কোৱা হয়, কিন্তু জামনি ওচৰে পাজৰে হয়, মৈজোৰা বুলি কোৱা হয়। মানে ওলাইছিলে কোনোবা এজন আহিছিলে, কোনোবা এজন আহিছিলে, কিন্তু বাইদেউ এতিয়া কেঁচুৱা হাতত ল'বলৈ পালে নেকি? কেঁচুৱাটো হাতত ল'ব নোৱাৰিলে। বাইদেউজনীৰ নাতিনীয়েকে মানে ওলাই যোৱা সময়ত বাইদেউৱে পিছফালৰ পৰা গৈ গভা মাৰি ধৰি ভিতৰ ফালে সোমাই আহি লাগে দেখিলে। তাৰপিছত চোৰ কেনেকৈ ক'ত পলাই গুচি গ'ল সেইখিনি আমি ক'ব নোৱাৰে। সাধু কথা গাই আছিলোঁ, ধেমালি খেলি দুটাই আছিলোঁ মই। সেই তাই আকৌ অ বুঢ়ীমা অ বুঢ়ীমা সাধু কথা গাইছোন, মই গাই আছোঁ। তাৰপৰা তাই উঠি গৈছে নহয়, সেই কলৈ গৈছে? বাবাই মাতিছে, বাবাই কামৰ পৰা অহা নাই নহয়। সেইবোৰ গাই পিনি মই তেনেকৈ আছোঁ, তাৰপৰা কলৈ গৈছে? সেই দৰজাম কলৈ পাইছে আৰু। তাৰপৰা মই আকৌ গবা মাৰি দৌৰি পিনি এনেকৈ চালোঁ, মানুহটো এনেকৈ তিয় হৈ আছে নহয়, কোলাকৈ দেখিলোঁ নহয়। তাৰপৰা গবা মাৰি দৌৰি পিনি মই এনেকৈ উমালোগৈ ঘৰৰ ভিতৰত। মই চুৰ চুৰ মই এই ল'ৰা ছোৱালীজনী কাঢ়ি লৈ যাব, কাঢ়ি লৈ যাব, কাঢ়ি লৈ গ'ল, কাঢ়ি লৈ গ'ল বুলি মই চিঞৰি দিলোঁ। তাৰ মাকে কেনেকৈ গম পালে জানো? তাৰপাছত এই তাই এই কেনেকৈ গম পালে? চব তাই চিঞৰ বাখৰ কৰিলে ছোৱালীজনী কাঢ়ি লৈ গ'ল, কাঢ়ি লৈ গ'ল বুলি। তাৰপৰা গোটেই মানুহবিলাক গোট খালে।